নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটা ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ আগত বনাবলৈ লৈছোঁ খুবেই টেষ্টি এটা চিকেনৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব আৰু শেষলৈকে চাব। আহকচোন, তেনেহ'লে পলম নকৰি ভিডিঅ'টো মাজলৈ যাওঁ। ইয়াৰ কাৰণে লৈছোঁ মই আধা কেজি চিকেন। এই চিকেনখিনি মই ভালকৈ ধুই পখালি ল'লোঁ। ইয়াতে মই এচামুচ নিমখ দিছোঁ, এচামুচ হালধি গুড়া দিছোঁ, এটা পিঁয়াজ সৰু সৰুকৈ কাটি ৰখাইছিলোঁ সেইটো দিছোঁ, আদা আৰু নহৰু মই এচামুচকৈ দিছোঁ থেতেলি লোৱা, আৰু মিঠাতেল দিছোঁ মই অলপ। এই আটাইখিনি মই ভালকৈ মিক্স কৰি দিম। এনেধৰণে ভালকৈ মিক্স কৰি মই এইখিনি কিছু সময়ৰ কাৰণে থৈ দিম। এয়া মোৰ হৈ গৈছে, মই 10 মিনিটমানৰ কাৰণে থৈ দিম। আনফালে মই যিহেতু ফুলকবিৰে সৈতে বনাম, এটা ফুলকবি লৈছোঁ। এই ফুলকবিটোৰ মই ফুল অংশখিনি কাটি অলপ সৰু সৰুকৈ ভালকৈ ধুই পখালি লৈছোঁ, আৰু এটা ডাঙৰ চাইজৰ আলু সেইটো স্কোৱাৰ চাইজত কাটি ধুই লৈছোঁ, দুটা ডাঙৰ চাইজৰ পিঁয়াজ অলপ সৰু সৰুকৈ মই কাটি লৈছোঁ, দুটা বিলাহী সেইখিনিও মই সৰু সৰুকৈ কাটি লৈছোঁ। আনফালে এখন প্লেটত দুটা শুকান জলকীয়া, 3টা কেঁচা জলকীয়া, 2 খিলা তেজপাত, আদা, নহৰু, লং ইলাচি, ডালচেনি এইখিনি লৈছোঁ। গেছটো জ্বলালোঁ, তাতে কেৰাহী এখন পাতিলোঁ। গৰম হোৱাত মই মিঠাতেলখিনি দিছোঁ। মিঠাতেলখিনি ভালকৈ গৰম হৈ অহাত ইয়াতে মই হালধি গুড়া আৰু নিমখ অকণমান দিছোঁ। আগতীয়াকৈ কাটি ৰখা আলুখিনি ইয়াতে মই দি ভাজি ল'ম। এইখিনি ভালকৈ লৰাই দিম। এনেধৰণে ভালকৈ লৰাই দিব। এনেকৈ ভালকৈ লৰাই দিম। এয়া মোৰ হৈ গৈছে, মই সেইখিনি নমাই ৰখাম। মোৰ হৈ গৈছে, সেই একেখিনি তেলতে মই ফুলকবিখিনিও ভাজি ল'ম। ভালকৈ লৰাই দিম। এনেধৰণে ভাজি ল'লে ভাল হয়। ইয়াতে মই অকণ হালধি গুড়া দিছোঁ। পুনৰ ভালকৈ এইখিনি লৰাই দিছোঁ। এনেধৰণে ভালকৈ লৰাই দিব। এতিয়া এইখিনিও মই নমাই ৰখাম। এতিয়া সেই একেখন কেৰাহীতে আৰু অলপ মিঠাতেল দিলোঁ, আৰু তাতে 2টা শুকান জলকীয়া দিছোঁ, লং ইলাচি ডালচেনিকেইটা দিছোঁ, নহৰু আৰু আদাৰ পেষ্ট দিছোঁ, 2 খিলা তেজপাত দিছোঁ, কাটি ৰখা পিঁয়াজখিনি দিছোঁ। এবাৰ এইখিনি ভালকৈ লৰাই দিছোঁ। এইখিনি কেঁচা গোন্ধটো যাবলৈ দিম আৰু অলপ কোমল হোৱালৈকে ভাজি ল'ম। এনেকৈ ভালকৈ লৰাই দিব। এতিয়া কাটি ৰখা বিলাহীখিনি দিছোঁ। পুনৰ এইখিনি ভালকৈ লৰাই দিম। ইয়াতে মই অকণমান নিমখ দিছোঁ, অকণমান হালধি গুড়া দিছোঁ। পুনৰ এইখিনি ভালকৈ লৰাই দিম। এইখিনি কোমলি অহালৈকে মানে ভাজি ল'ম। আপোনালোকে বিলাহীখিনি পেষ্ট কৰিও দিব পাৰে। ইয়াতে মই জিৰা গুড়ি দিছোঁ 1 চামুচ, জলকীয়া গুড়ি দিছোঁ 1 চামুচ, ধনিয়া গুড়ি দিছোঁ 1 চামুচ সৰু চামুচৰে, আৰু গৰম মছলা দিছোঁ মই 1 চামুচ। এইখিনি ভালকৈ লৰাই দিম। এনেকৈ ভালকৈ লৰাই দিব।
বিলাহীৰ পৰা তেলটো চেপাট হৈ গৈছে। এনেতে আগেয়ে মেৰিনেট কৰি ৰখা মাংসখিনি দি দিছোঁ। এইখিনি ভালকৈ লৰাই দিম। এনেধৰণে ভালকৈ লৰাই দিব। এনেকৈ ভালকৈ লৰাই দিব। এনেকৈ ভালকৈ ভাজি ল'ম। ভালকৈ লৰাই থাকিব। এনেকৈ ভাজি ল'লে খাবলৈ সঁচাকৈ খুব ভাল হয়। সেইকাৰণে কিছু সময় মই ভালকৈ ভাজি ল'ম, 10 মিনিটমান। আৰু তলত লাগি ধৰিব পাৰে, সেইকাৰণে ঘনাই ঘনাই লৰাই থাকিব। লৰাই দিব। এতিয়া আগতীয়াকৈ ভাজি থোৱা ফুলকবিখিনি আৰু আলুখিনি ইয়াতে দি দিম। পুনৰ এইখিনি ভালকৈ লৰাই দিম। এইখিনি ভাজ খাই যোৱালৈকে ভালকৈ ভাজি ল'ম। এনেধৰণে ভালকৈ লৰাই দিব। ভালকৈ লৰাই থাকিব। লৰাই থাকিম। এতিয়া ইয়াতে মই পানী এড কৰিম। মই গৰম পানী দিছোঁ। মই 2 গিলাচ গৰম পানী এড কৰিছোঁ। আপোনালোকে ডাঠ পাতলটো চাই ল'ব। আৰু ঢাকোন দিছোঁ সিজিবৰ কাৰণে। পুনৰ ঢাকোনখন গুচাই চাইছোঁ। ইয়াক খুব ধুনীয়াকৈ উতলি আহিছে। এনেধৰণে মই 10 মিনিটমান উতলিবলৈ দিম। খুব ধুনীয়াকৈ উতলি আহিছে। ইয়াতে মই চিকেন মছলা দিছোঁ 1 চামুচ। আৰু জালুকৰ গুড়িও দিছোঁ 1/2 চামুচ। এইখিনি ভালকৈ লৰাই দিছোঁ। এয়া মোৰ হৈ গৈছে ফুলকবি চিকেন মছলা কাৰী। সঁচাকৈ খুবেই টেষ্টি হয়। এয়া মই পৰিৱেশনৰ কাৰণে মই নমাই দিছোঁ। আৰু এসাঁজ ভাতৰ লগত পৰিৱেশন কৰি দেখাইছোঁ। খাবলৈ সঁচাকৈ খুবেই টেষ্টি হৈছিল। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পালে। আৰু যদি ভাল পালে প্লিজ এটা লাইক কৰিব। আৰু এনেধৰণে যদি ফুলকবিৰ লগত বনাই খোৱা নাই, বনাই খাব। ফেমিলি আৰু ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰিব। আৰু আপোনালোকে ভাতৰ বাহিৰেও ৰুটি, লুচি, পৰঠাৰ লগতো এনেধৰণে বনাই খাব পাৰে। সঁচাকৈ খাবলৈ খুবেই টেষ্টি হৈছিল। যিসকল বন্ধু বান্ধৱীয়ে আগৰে পৰা চাই আছে, তেওঁলোকক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোক যেন মোৰ এনেধৰণৰ ফ্ৰেণ্ডেই হৈ থাকে। আৰু যিসকল বন্ধু বান্ধৱীয়ে আজি প্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে, তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু ওচৰতে থকা বেল আইকনটো টিপি অল কৰি দিয়ে। তেহে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পোনপ্ৰথমতে তেওঁলোকে পাব। আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।